আজি পুনৰ সিএম ভিজিলেন্সত হাজিৰৰ নিৰ্দেশ নিলম্বিত এডিচি সুকন্যা বৰাক দুদিনৰ জেৰাত একো উত্তৰ ভালকৈ নিদিলে সুকন্যাই সিএম ভিজিলেন্সে সকলো প্ৰশ্ন লিখিতভাৱে দিছে সুকন্যাক আজি সেই প্ৰশ্নৰ সকলো উত্তৰ দিব লাগিব তদন্তকাৰী বিষয়াক জেৰাত চাকৰি জীৱনৰ সকলো তথ্য সংগ্ৰহ সিএম ভিজিলেন্সৰ উল্লেখযোগ্য যে সোমবাৰেও দিনজোৰা জেৰাৰ অন্তত সিএম ভিজিলেন্সে ঘৰলৈ যাবলৈ দিয়ে নিলম্বিত এডিচি সুকন্যা বৰাক আঠ বছৰত কোটি কোটি টকাৰ সম্পত্তিৰ পাহাৰ গঢ়িছিল সুকন্যাই গান্ধী বস্তি জয়ানগৰৰ অট্টালিকা ফ্লেটত অভিযান চলাই জব্দ কৰিছিল মাটি সম্পত্তিৰ নথি বেংক পাছবুককে ধৰি বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ লিখিত প্ৰশ্ন দিয়া হৈছে তাৰ উত্তৰ দিব লাগিব সুকন্যা বৰাই ইতিমধ্যে চিএম ভিজিলেন্সে তদন্তত সহযোগ কৰিবলৈ আহ্বান জনাইছে সুকন্যাক কোনো এটা প্ৰশ্নৰে ভালদৰে উত্তৰ দিয়া নাই সুকন্যাই আনহাতে পাছপোৰ্টখন সন্দৰ্ভতো কোনো ধৰণৰ তথ্য সদৰি কৰা নাই পাছপোৰ্টখন ক'ত ৰাখিছে সেয়া এতিয়াও জানিব পৰা হোৱা নাই পাছপোৰ্ট উদ্ধাৰ কৰিব পৰা নাই চিএম ভিজিলেন্সে আনহাতে বহু পৰিমাণৰ ধন থকাৰো সন্দেহ কৰা হৈছে আ অলংকাৰ থকাৰ সন্দেহ কৰা হৈছে বেংকৰ লকাৰৰ তথ্যৰ বাবে বৰ্তমান তিনিটাকৈ বেংকলৈ প্ৰেৰণ কৰিছে চিএম ভিজিলেন্সে আজি পুনৰ জেৰা চলোৱা হ'ব সুকন্যা বৰাক